Hey everyone, welcome back to my channel. So আজি মই আৰু এটা নতুন vlog লৈ আপোনালোকৰ ওচৰত আহিছোঁ আৰু আজি vlogটোত মই দেখাম পৰ্কৰ ৰেচিপি। পৰ্ক বনাম মই কচু লগত আৰু কচু হয়তো সকলো অসমীয়া মানুহে চিনি পায়। সো কচু লগত বনাম। সো দেৰি নকৰি বলক ৰেচিপিটো আৰম্ভ কৰোঁ আৰু এইখিনিতে মই কৈ থওঁ যে মোৰ চেনেলত আপোনালোকে বেছিভাগ অসমীয়া খাদ্যসমূহ দেখিবলৈ পাব। অসমীয়া যোনবোৰ ৰেচিপিজ সেইবিলাকে মই বেছিভাগ শ্বেয়াৰ কৰোঁ। লগতে কিছুমান চুইট ডিছেছ লগতে আমাৰ ইণ্ডিয়ান কিছুমান ডিছেছো মই শ্বেয়াৰ কৰোঁ। চ' ব'লক তেতিয়াহ'লে ৰেচিপিটো আৰম্ভ কৰোঁ আৰু খুবেই ইজি ৰেচিপি হয় আৰু কচুটো যিহেতু বহুত হেল্ডি মনা যায় আৰু বহুত আইৰণ থাকে কচুত আৰু কচু আমি খাব লাগে মাজে মাজে, সদায় নেখালোঁ। আৰু বিশেষকৈ এই যেতিয়া ফাগুন মাহ হওক চ'ত মাহ ইমানখিনি সময়ত খাবলৈ ভালেই কচু নখজুৱাই ইমান। আৰু যেতিয়া আপোনাৰ বাৰিষা ছিজন আহে সেইটো সময়ত কচু খাবলৈ বেয়া, তেতিয়া অলপ খজুৱাই। চ' এইটো ছিজনত ভাল আৰু পৰাপক্ষত ক'লা কচুটো হ'লে ভাল, মানে তেতিয়া খাই বেছি ভাল লাগে। কিন্তু আজি মোৰ ওচৰত ক'লা কচু নাই বাৰু, বেলেগ সেউজীয়া কচুটোৱে আছে। চ' ব'লক আপোনালোকক দেখাওঁ যে কোনটো কচু ইউজ কৰিছোঁ আৰু ৰেচিপিটো আৰম্ভ কৰোঁ। চ' দেখিছে মই এই কচুটো ইউজ কৰিছোঁ, সেউজীয়া কচু। আৰু কচুখিনি মই ভালদৰে চফা কৰি ল'লোঁ ধুনীয়াকৈ। এই চুচটো গুচাই ল'ব লাগে ধুনীয়াকৈ। আৰু তাৰপিছত ইয়াত মই লৈছোঁ গাহৰি মাংস আৰু লগতে লৈছোঁ পিঁয়াজ অলপ লৈছোঁ, বেছি নালাগে। ৰচুন আদা এইদৰে খুন্দি লৈছোঁ আৰু আলু লৈছোঁ আৰু বিলাহী লৈছোঁ। চ' এয়া মই কেৰাহী এখন লৈ লৈছোঁ। কেৰাহীখন গৰম হোৱাৰ পিছত ইয়াত মই অলপ মিঠাতেল এড কৰিম, বেছি নহয়, গাহৰি মাংসত অলপ দিলেই হয় যিহেতু গাহৰি মাংসত পূৰা চৰ্বি থাকেই। চ' এতিয়া তেলখিনি ফাৰ্ষ্ট এতিয়া মই গৰম কৰি ল'ম ভালকৈ। এয়া তেল গৰম হৈ গ'ল। এতিয়া ফাৰ্ষ্ট মই ইয়াত এড কৰিম গাহৰি মাংস। ভালকৈ লৰাই ল'ম। ত' গাহৰি মাংসখিনি এড কৰাৰ পিছত ইয়াত মই এতিয়া নিমখ হালধি এড কৰিম। ত' এতিয়া অলপ ফ্লেমটো হাই কৰি ফ্ৰাই কৰি ল'ম। এতিয়া মাংসখিনিত মই এড কৰিম এয়া কুটি থোৱা পিঁয়াজ আৰু লগতে ৰচুন আদাখিনি। ত' গেছটো মই কমাই থৈছোঁ, কমাই মেলি এতিয়া সিজাই ল'ম মাংসখিনি। মাংসখিনি মই 5 মিনিটৰ কাৰণে ঢাকি সিজাই দিলোঁ। দেখিছে কিমান তেল ওলাই গ'ল। ত' এইখিনিত মই এতিয়া আলু এড কৰিম। আলু এড কৰাৰ পিছত ইয়াত মই বিলাহীখিনিও এড কৰি দিম। আলু আৰু বিলাহীখিনি মই এতিয়া আকৌ এবাৰ কম হিটতে সিজাই ল'ম। চ' এয়া দেখিছে মাংসৰ পৰা তেল বহুত ওলাই গৈছে। চ' মই ভাবিছোঁ এনেকৈ ওলাই গ'লে মাংস আৰু নাথাকিবগৈ, চব গলি শেষ হৈ যাব। চ' ইয়াত অলপ পানী দি দিম যাতে মাংসখিনি আৰু গলি নাযায়। চ' পানী দি আলুখিনি অলপ সিজাই ল'ম ফাৰ্ষ্ট, কাৰণ কচুখিনি সিজোতে বেছি টাইম নালাগে, হৈ যাব। চ' এতিয়া আকৌ ঢাকনা দি সিজাই ল'ম আলুখিনি।
So মাংসখিনিত মই এতিয়া কচুখিনি এড কৰিম। So কচুখিনি দিয়াৰ পিছত মই ইয়াত অলপ জালুকৰ গুড়া দিম। জাষ্ট লাইট দিছোঁ, বেছি নাই দিয়া, যিহেতু বতৰটো গৰমত বেছি জালুক খোৱাটো ভাল কথাও নহয়। আৰু কচুখিনিৰ কাৰণে অলপ নিমখ দি দিম। প্ৰথমেতো মাংসত দিলোঁৱেই, এতিয়া অলপ কচুখিনিৰ কাৰণে দি দিছোঁ নিমখ। আৰু এতিয়া মই ভালকৈ এইখিনি মিক্স কৰি ল'ম। আৰু এবাৰ এইদৰে কচু গাহৰি বনাই খাবচোন, যিসকলে খাই নাই পোৱা। এইটোতো আমাৰ ট্ৰেডিশ্যনেল ডিছেই হয় অসমীয়া, কিন্তু হ'লেও বহুত ট্ৰেডিশ্যনেল ডিছ থাকি যায় আমাৰ খাবলৈ। আৰু কিছুমান নাজানো, সঁচা কথা ক'ব গ'লে কিছুমান ফাৰ্ষ্ট টাইম খোৱা হয়। চ' কচু গাহৰিও এটা আমাৰ ট্ৰেডিশ্যনেল ডিছতে পৰে গাহৰিৰ লগত। মই খাই খুবেই ভাল পাওঁ। চ' এইদৰে এবাৰ আপোনালোকে বনাই খাই চাব আৰু মোক কমেণ্টত জনাবলৈ নাপাহৰিব। চ' মোৰ মাংসখিনি অলম'ষ্ট হৈ গ'ল বনাই, আৰু অলপ দেৰি কাৰণে সিজিবলৈ দিছোঁ মাংসখিনি ঢাকন দি। কচুখিনি বেছি টাইম নালাগে সিজিবলৈ, 5 মিনিটৰ কাৰণে ঢাকন দি সিজাই ল'ব। তাৰপিছত চাব সিজিছে নাই। সিজা হোৱাৰ পিছত আপোনালোকে গেছৰ পৰা নমাই দিব পাৰে। আৰু মোৰ যেতিয়া মাংসখিনি হৈ যাব আপোনালোকক মই ছাৰ্ভ কৰি দেখাই দিম। আৰু মোৰ ৰেচিপিবোৰ চাই যদি ভাল পায়, প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো। আৰু ছাইডতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে, আৰু অল বাটনটো ক্লিক কৰি দিব যাতে মই যেতিয়া ভিডিঅ'জ দিওঁ আপোনালোকে ন'টিফাই হৈ যায়। আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ। ভাবিলোঁ ভাল পালে আপোনালোকে চাই।